Hey guys, welcome back to my YouTube channel. Back with another vlog. তো আজি মানে আমি ভালেখিনি কাম কৰিলোঁ। ৰাতিপুৱা হাল মাৰিব গ'লোঁ ট্ৰেক্টৰ লৈ হিৰকাৰ মই তাতে বৰষুণো দিছে তথাপিও আমি ট্ৰেক্টৰ দি কাম কৰিলোঁ আৰু একদম মানে আমি ৰাতিপুৱাই গৈছোঁ চাহ পানী একদম খাই। তো এতিয়া আমি ঘৰ আহিলোঁ, এতিয়া আমি ভাত খাম মানে গা চা ধুলোঁ দুজনে, এতিয়াও বৰষুণ দি আছে। এয়া হিৰক আজি মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখাম যে এটা এম্প্লিফায়াৰৰ পৰা ভাল সাউণ্ড কোৱালিটি কেনেকৈ ওলাব পাৰে উইদাউট ডিষ্টৰশ্যন। চ' ডিষ্টৰশ্যন কাক কয় এইটো মই নকওঁ, আপোনালোকে জানে, বহুতেই জানে। চ' মই ইমান মানে লাম্ভা নকৰোঁ, শ্বৰ্টকাটত বস্তুখিনি দেখাই যাম। তো মানে কি যেতিয়া আপোনালোকে এম্প্লিফায়াৰ ফুল ভলিউম দিয়ে তেতিয়া ডিষ্টৰশ্যন মাৰে, তেতিয়া মানে কি হয় এই চাউণ্ডটো ফাটি যায়। তো ইয়াৰ এটা ভাল চলিউশ্যন আছে। আপুনি যদি মিক্সাৰ ইউজ নকৰে তথাপিও ভাল কোৱালিটি বাজিব। তো সেইটো কেনেকৈ বাজিব মই আজি দেখাই আছোঁ। তো তাকে এতিয়া হিৰকে ৰেডি কৰি আছে। বাকী এইকেইদিন আমাৰ চাউণ্ড ভাড়া যাই আছে, যোৱাকালিও গৈছিল, কিন্তু মই ভিডিঅ'ত ইমান এটা দেখা নাই, কাৰণ দেখাই থাকিব ভাল নালাগে। চেম বস্তু চেম কণ্টেণ্ট আপোনালোকে চাই ব'ৰ হ'ব। তো তাকে এতিয়া অলপমান মোক সৰ্দি লাগি আছে, মানে বৰষুণত ভিজি কাম কৰিছোঁ হিৰক আৰু মই আজি। চ' এতিয়া দেখাই আছোঁ আপোনালোকক বস্তুখিনি, আৰু হিৰকে এতিয়া পূৰা ৰেডি কৰি আছে আপোনালোকৰ কাৰণে। চ' প্লিজ আপোনালোকে আমাক ছাপোৰ্ট কৰিব, আমি এনেকৈ আপোনালোকৰ কাৰণে ভিডিঅ' বনাওঁ। তো যিমান পাৰে মানে ছাপোৰ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু চেনেলটো আমাৰ 3K হয় আৰু। চ' যিমান পাৰে নতুন আপোনালোকে আমাৰ যদি নতুন ভিউৱাৰ হয় বা নতুনকৈ আমাক চাই আছে তো আপোনালোকে আমাক জইন কৰিব পাৰে। জাষ্ট ছাবস্ক্ৰাইব কৰিলে হ'ল, ছাবস্ক্ৰাইব কৰিলে একদম কোনো মানে পইচা নাযায়, ফ্ৰী হয়। চ' ছাবস্ক্ৰাইব কৰি দিব। আৰু আমি এনেকুৱা অসমীয়াত মানে আমাৰ অসমীয়া হেৰিত এনেকুৱা ভিডিঅ' নাই বেছিকৈ। বহুতে দেখায়, বহুতে ভিডিঅ' বনায়, বাট সিহঁতে কি প্ৰগ্ৰাম দেখাই আছে, চাউণ্ড চলাই আছে, এনেকুৱাই ভিডিঅ'। বাট এনেকুৱা ৰিপেয়াৰিং বা বস্তু ফিটিং সেনেকুৱা নেদেখায়। বাট আমাৰ এইটো চেনেলত আপোনালোকে চবখিনি বস্তু পাব, আৰু চবখিনি বস্তু মই একদম ডিটেইলছত ক'ম। এনেকুৱা নহয় যে অলপ অলপ বস্তু দেখাই আছোঁ, ফুল ডিটেইলছ আপোনালোকৰ ডিমাণ্ডৰ ওপৰত ভিডিঅ' বনোৱা হ'ব। মই দেখাই দি আছোঁ কেনেকৈ আপোনালোকে ডিষ্টৰশ্যন ফ্ৰী হ'ব পাৰে। তো ইয়াতে চাই আছে এম্প্লিফায়াৰত বহুতকেইটা ইণ্ডিকেশ্যন আছে। বহুতে ভাবে মানে এই লাইটকেইটা মানে অনলি হেৰি কিমান বাজে সেইটো দেখায়, বাট এই লাইটকেইটাৰ মেইন ৰ'ল হয় এই যিটো এম্প্লিফায়াৰ দেখি আছে ইয়াতে যিটো লেভেল ইণ্ডিকেটাৰ আছে, এইকেইটা আউটপুট লেভেল বুলি লিখা আছে, চাব পাৰে ইয়াতে। চ' এনেকৈ বিভিন্ন ধৰণৰ এম্প্লিফায়াৰত অলপ বেলেগকৈও থাকে। তো ইয়াতে চাব পাৰে -27, -22। চ' এইবোৰ মাইনাছ তাৰপিছত আহি আছে এইটো 0 dB। তো আমি যদি 0 dB চাউণ্ডটো ইয়ালৈকে আনি দিম, তেতিয়া 0 dB যেতিয়া থাকিব এম্প্লিফায়াৰে কষ্ট নাপাব, আৰু লগতে স্পীকাৰ কেতিয়াও চাউণ্ড নাফাটিব, আৰু স্পীকাৰ কয়েল কাটা চান্স একদমেই নাথাকে। বাট আমি যদি 0 dB ওপৰত লৈ যাওঁ +3 and +5, তেতিয়া এম্প্লিফায়াৰে বহুত মানে বেছিকৈ মানে ইয়াৰ লিমিটটো ক্ৰছ হৈ বাজি থাকে। মানে যিটো ইয়াৰ লিমিট থাকে সেইটো লিমিটত দি বাজিলে মানে 0 dB বাজিলে ক্লিয়াৰিটি থাকে চাউণ্ড, আৰু মানে এম্প্লিফায়াৰে কষ্ট নাপায়। বাট যেতিয়া +3 বা +5 যাব তেতিয়া এম্প্লিফায়াৰে পূৰা ফাটি বাজিব, আৰু তেতিয়া ডিষ্টৰশ্যন হয়, আৰু তেতিয়া স্পীকাৰ জ্বলি যোৱাৰ চান্স বহুতকেইটা থাকে। তো যিহেতু এইটো ডাঙৰ এম্প্লিফায়াৰ, আমি ডাঙৰ চাউণ্ড নবজাওঁ, আপোনালোকক সৰু চাউণ্ড ছেটআপ লগাই কিনে দেখাই আছোঁ। তো এইটো হৈছে আহুজা এম্প্লিফায়াৰটো, আহুজাটো লৈছোঁ ইয়াতে। আৰু বিশেষকৈ আপোনালোকে এনেকুৱা সৰু এম্প্লিফায়াৰত বেছ ফুল নিদিব, বেছ পাৰিলে মিডিলতে ৰাখিব, ইয়াৰ ওপৰত নিদিব। ট্ৰেভেলটো দিব পাৰে বাট বেছটো ইমান নিদিব। চ' আমি ইয়ালৈকে টানিম চাউণ্ডটো, ইয়ালৈকে গ'লে ইমান এটা নাফাটিব। বাট যেতিয়া ইয়াতে আমি মানে ইয়াতেও দেখাম, ৰেড লাইনতো আনি দেখাম আপোনালোকক। তো এইটো মই ৰেড লাইনতো লৈ আহিম, যিটো +3 আছে, তেতিয়া আপোনালোকে নিজে চাব চাউণ্ডটো কিমান ফাটে। তো গাইজ ইয়াতে মই কোনো মিক্সাৰ ইউজ নকৰোঁ, ডাইৰেক্ট অক্স কেবুলেৰে বজাম, ব্লুটুথো ইউজ নকৰোঁ। তো ইয়াতে প্ৰথমে মই আপোনালোকক দেখাই আছোঁ এইকেইটা লেভেল, যিটো -13, -8, -3, এই তিনিটা লেভেল প্ৰথমে আপোনালোক দেখাই আছোঁ। এইকেইটাৰ মানে চাউণ্ডটো কেনেকৈ বাজে, তাৰপিছত দেখাম 0 dBত কেনেকৈ চাউণ্ড, তাৰপিছত দেখাম +3 dB। তো ইয়াতো ডিবিয়ে থাকে আচলতে, এইটো লেখা নাই, কিন্তু বাকী কেইটামান এম্প্লিফায়াৰ লেখা থাকে, এইটো 0 dB বুলিয়ে কয়। চ' তাকে দেখাই আছোঁ। পাৰিলে হেডফোন ইউজ কৰিব, হেডফোনৰ কোৱালিটিটো ভালকৈ আপোনালোকে বুজি যাব। আৰু যিমান পাৰে সৰু এম্প্লিফায়াৰত আপোনালোকে বেছটো কমাই ৰাখিব, বেছ বেছি দিব নালাগে। যিটো সৰু এম্প্লিফায়াৰ হয় যিমান পাৰে বেছ মানে মিডিলত ৰাখি দিব। ট্ৰেভেলটো দিব পাৰে, হাইটো যদি আপোনালোক বেছিকৈ লাগে কোৱালিটি। চ' ট্ৰেভেলটো মই 2ত ৰাখিছোঁ, আৰু বেছটো 0ত আছে। বেছটো যিমান কমাই ৰাখিব সিমান চাউণ্ডটো ভাল আহিব, বঢ়াব পাৰে। চ' তাকে এতিয়া চাউণ্ড চেক কৰিম। এতিয়া ফাৰ্ষ্ট মই এই 3টা লাইনত আপোনালোকক দেখাই আছোঁ চাউণ্ড, মানে চাউণ্ডটো বঢ়াই কিনে এই 3টা লেভেল, বাকী ওপৰকেইটা নিদিওঁ এতিয়াই। বাট আপোনালোকে হেডফোন ইউজ কৰিব, একদম ৰ' কোৱালিটি যাব।
0 dB তো 0 dB সাউন্ডটো আপোনালোকে শুনিব তো এতিয়া 0 dB শুনিলে এতিয়া পুৰা এতিয়া ডাইৰেক্ট আমি দিম প্লাস যেটো আছে +3 dB ইয়াতে বজাম তো সাউন্ডটো আপোনালোকে নিজে শুনিব কেনেকা হয় আৰু বাকি এইখিনি বস্তুটো মিলি থোৱা আছে আমি এটো অনলি 70% দিছো 80% যোৱা নাই মানে 8% সো কিছুমান এম্প্লিফায়াৰৰ 10% 20% এনেকা লেখা থাকে সো ইয়াতে যেহেতু 7 দি থৈছো আমি বাকি এটা চাব যেহেতু এইটো 8 ohmsৰ স্পিকাৰ হয় সো ইমান জলদি এইটো মানে না যায় ইয়াতে যদি 4 ohmsত বজাও তেতিয়া সেইটো যাব মানে ওপৰত বাট এনেকে মানে সাউন্ডটো আপোনালোকে বেছিকে দিলে বা 0 ওপৰত যেতিয়া উঠাব বা 0 তে বেছি ৰান কৰাব তেতিয়া সাউন্ডটো ফাটি যায় তো যিমান পাৰে 0 তে ৰাখিব বাট বেছ টেজ একদম কম দিব তেতিয়া মানে সাউন্ড কোৱালিটি ভাল পাব মানে এই ৰেড লাইন উঠাব নালাগে তেতিয়া মানে ডিস্টৰশন ফ্ৰী হৈ থাকিব যিসকলে মানে বস্তুটো বুজি নাপায় তো মই ক'লো যিমান পাৰে মানে সিম্পল যদি ভাষাত মই কৈ আছো আপোনালোকে এম্প্লিফায়াৰৰ সাউন্ডটো 7 ত ৰাখিব বাকি এবোৰ ফুল দিব পাৰে বাট বেছটো মিডিলত ৰাখিব ট্ৰেবলটো আপোনাৰ হিচাপত মিলাই ল'ব পাৰে বাট বেছটো যিমান পাৰে মাইনাছৰ ইফালে ৰাখিব মানে ইফালে বেছি নিদিব প্লাছৰ এটো চাব পাৰে প্লাছৰ ইফালে বেছি নানিব যিমান পাৰে মাইনাছতে ৰাখিব সো বেছৰ কাৰণে এবোৰ স্পিকাৰ নহয় বেছৰ কাৰণে লো স্পিকাৰ হয় যিবোৰ লো পাস ফ্ৰিকুৱেন্সি আহে যেনেকা লো স্পিকাৰ 18 ইঞ্চি সেইবোৰহে বেছৰ কাৰণে সো তাকে গাইজ ইয়াতে দেখা পালে আপোনালোকক সাউন্ডটো মই শুনালৈ হেডফোন যদি ইউজ কৰিছে ভালকে ফিল কৰিব পাৰিব উইদাউট হেডফোন আপোনালোকে ফিল কৰিব নোৱাৰে তো বস্তুটো এনে ধৰণৰ হয় আজি মই একদম ক্লিয়াৰ বস্তুটো দেখাই দিলো আপোনালোকক যিসকলৰ মানে সাউন্ডটো ডিস্টৰশন মাৰে মানে এইটো প্ৰবলেমৰ কাৰণে মাৰে আৰু বহুতে মানে কি সৰু এম্প্লিফায়াৰত বেছিকে লোড দি থয় বাট ইমান লোড দিব নালাগে ধৰি লওক এইটো স্পিকাৰ আৰু এইটো এম্প্লিফায়াৰ একদম পাৰফেক্ট কাৰণ এইটো জাস্ট 100 ওয়াট স্পিকাৰ হয় আৰু এইটো 120 এম্প্লিফায়াৰ আৰু এইটো 8 ohmsৰ হয় সো ইয়াৰ সাউন্ড কোৱালিটি ভাল আহে আৰু এইটো পটককে মানে +3 dB মাৰা নাই এইকাৰণে মাৰা নাই কাৰণ এইটো বক্সটো বেছি লোড দিয়া নাই যদি বক্সটো আমি বেছি লোড 300 ওয়াট যদি ইউজ কৰিলে হয় তেতিয়া মানে পুৰা লালৰ ওপৰত জ্বলিল হয় বা 200 ওয়াট লোড দিলে পুৰা ৰেড একদম যেটো ওপৰত আছে +3 dB হিটো জ্বলিল হয় বাট জ্বলা নাই যেহেতু আমি ইয়াতে স্পিকাৰটো ইমান হেভি দিয়া নাই সো তাকে গাইজ আপোনালোকে যিমান পাৰে সৰু এম্প্লিফায়াৰত কম লোড দিব এম্প্লিফায়াৰ এনেকা ল'ব যেটো লোড ল'ব পাৰে এতিয়া টপ যদি বজাব খুজে আপোনালোকে হেভি এম্প্লিফায়াৰ ল'ব লাগিব সো যিমান পাৰে 0 dB বজাব তেতিয়া মানে এই সাউন্ডটো নাফাটিব বাট ভাড়া দিলে কি হয় যেতিয়া আপোনালোকে লোকেল ঠাইত ভাড়া দিব সাইড ভাড়া কাৰণে তেতিয়া মানুহ এইখিনি বুজি নাপায় আৰু ফুল ভলিউমখিনি উঠাই দিয়ে যাৰ ফলত কি হ'ব কোয়েল কাটিব টুইটাৰ কাটিব বা এম্প্লিফায়াৰ ওভাৰলোড লৈ ৰিসেট হৈ যাব সো তাকে আই হোপ ভিডিওটো আপোনালোকে চাই বুজি পালে কথাখিনি আৰু আশা কৰিছোঁ আপোনালোকে ভিডিওটো চাই ভাল পালে লগ পাম অন্য এটি ভিডিওত আজি ভিডিওটো এইখিনিতে সমাপ্ত কৰি আছোঁ মই একদম শৰ্ট ভিডিও বনাইছোঁ আজি ইমান দীঘলীয়া বনা নাই লগ পাম আপোনালোক অন্য এটি ভিডিওত আই হোপ ভিডিওটো চাই আপোনালোকে কিবা এটা নতুন বস্তু শিকিলে আৰু যদি কিবা থাকি গৈছে কমেণ্টত জনাব মই দেখাব চেষ্টা কৰিম আৰু নতুন সো আজি কাৰণে বাই বাই লগ পাম অন্য এটি ভিডিওত বাই বাই